মনোজ ব্লগৰ সকলোকে স্বাগতম জনাইছোঁ। আজি প্ৰথমে এয়া ভাতৰ কাহিনীখনকে দেখুৱাইছোঁ আৰু আজি দুপৰীয়া বনাইছোঁ এয়া কল পচলা আলু আৰু মচুৰ দাইল দি পেলাই এনেকৈ বনালোঁ আৰু এইফালে মাছৰ পেটু আৰু মাছ ফ্ৰাই আলু ভাজি আৰু ভাত এনেকৈ পটককৈ ভাতকেইটা খাই লওঁ। বহুত ভোকো লাগিছে আৰু বিহু বুলি দুটামান বজাৰ কৰিছিলোঁ মেখেলা চাদৰ, তাকে আপোনালোকক দেখুৱাম চাব ভিডিঅ'টো শেষলৈকে। এখন আৰম্ভ হৈ গ'ল আৰু বিহু আৰম্ভ কৰিছোঁহে বোলে চা স্কুলত বিহু হৈছে, মানে আজি এদিনীয়া বিহু পাতিছে স্কুলত, ওলাইছে ঢোলটো লৈ দেখুৱাইছোঁ চা। ধুতি মই পিন্ধাইছোঁ চা, ধুনীয়াকৈ পিন্ধাইছোঁ। পিঠাগুড়ি খুন্দাৰ পৰা আহি ল'ৰালৈকে উলিয়াই দিব লগা হৈছে। এইফালে গামোচা বান্ধি দিছে ঢোলখন, ভালকে নেজানো আৰু হৈছে নে নাই, ল'ৰালৈকে বান্ধি দিছে। এই আগফালে হ'লে ভাল, সেই যেনেকে ঢোলটো ল'ব যে ফুলকিটা আগফালে ওলাই থাকিব লাগে ন, তেনেকে তলত পৰিলে দেখিবলৈ বেয়া হ'ব না। ওলাই থাকিলে ফুলটো ভাল লাগে, পেটুৱা পেটুৱি হৈছে, চিলাইলেহে জোখত পৰিবগে, নহ'লে সেই ইফালে ওলাই যাব। দুটা গাঁঠি মাৰি দিয়ক, ইমানকে হেৰি নকৰিলো হ'ব, এতিয়া লৈ যাওক আৰু, পিছত ভালকে বান্ধি নিব লাগিব। চিলাই পেলালে গোটেই গাঁঠি এটা দি দিয়ে সূতা বোলাই আহিলে দেখিলে বেয়া লাগিব নি, গামোচাখনো বেয়া হ'ব গোটেইখন চিলাই পেলালে। ঢোল বজাবলৈ এতিয়া দিব নে কে, ঢোল কেইটা স্কুলত তালো বাজে, ডাঙৰ ডাঙৰ তাল বাজেছে নি চাবলে, ভালেই হব বাৰু, সময় পাওঁ যাবলে। পিঠাকিটা বনাব নথকা হলে গলো হেঁতেন, আকৌ সেইকিটা বনাবলে আছে নে দুটামান, তেনে লগাইছে খালি ফুলখিনি তলত সোমাই গ'ল, এতিয়া বজাই আছা প স্কুলত বজাবি কি আৰু, আকৌ মই সময় হ'লে যাম। মোৰ মুখখন এইবাৰ মানে ভক্ত ওলোৱাই নাই আৰু, এনে চৰ্দি লাগিছে, জ্বৰ, ৰাতি ৰাতি বিহু পকি গৈছে আৰু, সেইটো কাৰণে পিঠা দুটামান বনাবলগীয়া আছে, সেইটো কাৰণে মই যাওঁ নাযাওঁ নেকি বুলি ভাবিছোঁ, স্কুললৈ জানো কি কৰোঁ, যদি যাবলৈ মন যায় যাবও পাৰোঁ বাৰু, তাত বনাব লাগিবই মানে পিঠাকেইটা সোনকালে, সেইটো কাৰণে সময় হ'লে যাম আৰু। ই ওলাইছে জক সোনকালে, মই বিহুৰ গীতকেইটা যে কৈছিলোঁ মেখেলা চাদৰ যে দেখুৱাই লওঁ আপোনালোকক, ৰ'ব কালিৰে পৰা মানে ভিডিঅ'টো কালিয়ে ষ্টাৰ্ট কৰিছোঁ, কালিৰে পৰা অকণ অকণকে দেখুৱাই আছোঁ, দেখুৱাম দেখুৱামকে দেখুৱাই লওঁ। চিকাপ অনা নাই, বাকী মই মাইকী মানুহকেইজনীলেহে আনিছোঁ আৰু, চবকে গিফ্ট দিয়া কাপোৰ নিজলৈ বুলি লোৱা নাই। ফাৰ্ষ্টতে দেখুৱাই দিছোঁ এখন মেখেলা, বগা মেখেলা, এনেকুৱা অকণ অকণ ফুল আছে আৰু, এনেকুৱা এখন বগা মেখেলা আনিছোঁ, আনি থৈছোঁ, কাক কেনেকে কি দিয়া হ'ব হ'ব আৰু মানে। তাৰপাছতে এযোৰ এযোৰ যোৰ কাপোৰ, এযোৰ এইটো গ্ৰীণ টাইপৰ আৰু, এনেকুৱা
সব গিফটর কাপড় কাপড় আর এই কটনের এইযোর শাহুমাক দিম মানে সেইটো কারণে এনেকা কাপড়ব পিঁধি ভাল পায় এনেকা পাতল পাতল কটনের সেইটো কারণে এনেকা আনছো। বাকি এজোর মো মাক দিম, আমার মায়ে এনেকা কালারটা খুব ভাল পায়, এই ব্লু কালারটা মানে বড় প্রিয় আর সেইটো কারণে মালে এই আনছো। মা আছে হে ইয়াতে পিঠাগুড়ি খুন্দিবলে আহিছে কালি, এজোর এজোর ডিজাইন কিটা একে খালি কালারটা বেলেগ আর কাপড় কিছু। এখন চাদর আরো আনিব লাগিব, দুটামান কাপড় আনিবলে বাকি আছে আর এখন সিঙ্গল চাদর এখন আনিছো। তারপর আরো এজোর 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 সবর ডিজাইন একে খালি কালার বেলেগ বেলেগ, আর এজোর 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 ভাবিছো মোলেকে লম, মানে বাকি মেখেলা আর চাদর সিলাবলে দি থৈছো ব্লাউজ মানে দি থৈছো এজেগাত, আর ব্লাউজটো দিমগে বেলেগ এজেগাত, সেইটো কারণে ব্লাউজটো ঘরতে রাখি দিছো পিছত দিমগে বুলি, তা বাকিখিনি দিলুগে সিলাবলে, সেখানে ব্লাউজ পিসটুকে দেখাইছো। কালারটো এনেকুয়া ব্লু নেভি ব্লু টাইপ, মানে দিগদার হয় খুন্দিবলে যে সেইটো কারণে ইয়ালেকে মই মাতি দিলো, মই দুটামান পিঠা ইয়াতে ভাজি দিম ইয়ালেকে আহ বুলি কলো। এতিয়া মাক মাতিলোহে মাতিলো, মোৰ নিজৰে গাটো একদম ভাল নহয়, কৰিবলৈকে একো মন যোৱা নাই, তথাপিও আৰু কৰিব লাগিব এই বিহু যিহেতু, সেয়া একে অকণমান অকণমান কৰিম আৰু কি যি পাৰোঁ। পিঠা দুটামানতো বনাবই লাগিব, সেইটোতো আৰু গা বেয়া হ'লেও বনাব লাগিব, এনেকুৱা পিঠা নহ'লে ভাল নালাগে নহয় বিহু। সেইটো গড্ৰেজটো ওলাই আছে, খুলি থৈছোঁ মানে বস্তুখিনি উলিয়াই আনিছিলোঁ যে, সেয়াই মাকে ননদজনী আছে তাইকে মানে দি দিওঁ কাপোৰ দুযোৰ এতিয়াই, তাই থাকে ডিব্ৰুগড়ত তাই যাবগৈ মানে সেইটো কাৰণে আহিছে কাপোৰ দুযোৰ দি দিওঁগৈ এতিয়াই। এযোৰ আপোনাৰ মই কাপোৰ নালাগে বুলি তহঁতক কৈছোঁ, আকৌ মোক নোকেলেই দিব লাগে বাৰু। এইযোৰ তোমাৰ থেংক ইউ, বোৱাৰী মানুহ চাদৰ মেখেলা মোক নুঠাবা আৰু, চাদৰ মেখেলা দিছ কালাৰটো পচন্দ হৈছে নাই? হৈছে, লৈ লওঁ আৰু। এইটো তুমি লৈছা ক'ৰ পৰা? ডিব্ৰুগড় পৰা নে ইয়াৰ পৰা? যোৰহাটৰ পৰা। ভাল লাগিছে এনেও চাদৰ মেখেলা, ভালেই লাগে কালাৰটো, ভাল লাগিছে পাতল, চিলাই কৰি দি দিবা ময়ে পিন্ধিম। পুৰণা কাপোৰ দিছে দেই, পুৰণা কাপোৰ পুৰণা কাপোৰ নতুন এবাৰো পিন্ধা নাই, চব তাকো চিলাই দিছো, কিমান পইচা আহি হৈছে, দহি বাতি দিছো, ব্লাউজটো ময়ে চিলাইছো মোৰ জোখত। ব্লাউজটো মোৰ জোখতে চিলাবলৈ দিছিলে, তাৰপিছতে এতিয়া এযোৰ মোক দি দিলে আৰু, মই এযোৰ ল'ম বুলি ভাবিয়ে আছিলোঁ এনেকুৱা। ভালেই হ'ল, বিয়া আহি আছে, বিয়াত পিন্ধিবলৈ হ'ব, মোৰ খুৰা ছোৱালী এজনী বিয়া দেখুৱাম বাৰু, বিয়া বহাগত বিয়া। পিঠা বনাইছোঁ আৰু আৰম্ভ কৰিছোঁ আৰু, প্ৰথমে প্ৰথমে বনাইছোঁ যে এরকম ভাগি ছিগি গৈছে, এয়া বিহু আৰু। মই জুইত বনাইহে ভাল পাওঁ, গেছত তেনেকৈ বনোৱা নাই, এইবাৰ প্ৰথম বনাইছোঁ গেছত, জুইতহে ভাল লাগে বনাই, এখন হাতে দিগদাৰ হয় এনেকৈ ভিডিঅ' কৰি পেলাই বনাবলৈ, তাতো উঠিলেহে ভাল লাগে দেই, কালি বনাইছিলোঁ ভালকৈ নুঠিলে। পিঠা বনাই ৰেডি কৰি ইয়াত টোপোলা ভৰাই দিছো আৰু যায়গে, কালি আহিব ছোৱালীয়ে পিঠা বনাওক, সববোৰ বিয়নীয়ে বনাই দিছে, প্ৰেজেণ্টো দিছে ছোৱালীয়ে বনাই কৰি দিলে আৰু, প্ৰেজেণ্ট পালেই এয়া প্ৰেজেণ্ট মায়ে দিছে কাপোৰ এযোৰ, লৈ মেলি যায়গে আৰু। মোৰ এইবোৰ আছে গেছ তলত নমাই থৈছোঁ, এইখিনি মই বনাবলগীয়া আছেই, অকণমান লাহে লাহে বনাম, আৰু গৈ লওক আৰু।